নমস্কাৰ বন্ধুসকল, জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি নিফটি আৰু বেংক নিফটিত মই আপোনালোকক আগতীয়াকৈ ইয়াৰ ছাপৰ্ট ৰেজিষ্টেঞ্চ কি হ'ব মই এডাল লাইনৰ সহযোগত মই দেখাব বিচাৰিছোঁ। তাৰ পাছত আজিৰ দিনটো যদি আমি এজ এ ছিষ্টেমত কাম কৰোঁ, আমি কেনেধৰণে কাম কৰিলোঁ বা কোনটো ট্ৰেড ল'লোঁ আপোনালোকক সবিশেষ দেখাই যাম। এয়া আপোনালোকে দেখিবলৈ পাইছে যে কিছু আমাৰ ডিছপ্লেত কিছু লাইন আছে, ইয়াত কিছুমান ৰেড লাইন, কিছুমান গ্ৰীণ লাইন আৰু এডাল ব্লু লাইন আপোনালোকে দেখিবলৈ পাইছে। যদি মাৰ্কেট ওপৰলৈ যায়, যদি মাৰ্কেট এই ৰেড লাইনত যায়, ৰেড লাইনৰ পৰা মই যিহেতু ডাউন ছাইড ভিউলৈ আহিম, যদি ব্লু লাইনলৈ আহে গ্ৰীণ লাইনলৈ আহে তেনেহ'লে মই আপছাইড ভিউলৈ যাম। যদি ব্লু লাইনতে থাকে তেনেহ'লে মই দুইটাতে মাৰ্কেট কণ্ডিশ্যন অনুসৰি ই আপ ডাউন দুইটাই হ'ব পাৰে। আৰু ঠিক তেনেদৰে দিওঁ কৰিছে কিন্তু দেই, মই কিন্তু ৰেডি হৈ লওঁ। এণ্ট্ৰি দিছে অলৰেডি, চাওঁ। অ'কে মই 14 চেল কৰিছোঁ। চাওঁ কি হয়। এতিয়া আমাৰ কাৰণে এইটো ইম্পৰ্টেণ্ট নহয়, আমাৰ কাৰণে ইম্পৰ্টেণ্ট হ'ল এতিয়া এইখন চাৰ্টখন। মই লেট হৈ গ'লোঁ, অলপমান লেট হৈ গ'লোঁ। সেই লাইভ কৰিলে বা এইবোৰ কৰিলে মানে নিজৰ ট্ৰেডটো সদায় বেয়া হৈ যায়, আপোনালোকে জানেনে? লাইভ কৰিলে এই মানে বুজাওঁতে কওঁতে কিবা হেৰি কৰোঁতে নিজৰ সদায় ট্ৰেডটো মানে থাকি যায় মানে। সেইকাৰণে মোৰ ৰিস্কি অনুভৱ হয়, কাৰণ এতিয়া বহুত হাই কোৱান্টিটিত কাম কৰোঁ মানে মই। আজিতো মই কোৱান্টিটি নাই মৰা, বহুত হাই কোৱান্টিটি মৰা হয়। সেইকাৰণে মানে আপোনাৰ ৰিস্কি হৈ যায় মানে বহুত, বুজাই থাকিব বা হেৰি কৰিব নোৱাৰি মানে। যি কি নহওক, ট্ৰেডটো আমি নাজানো, এইটো এছ এলো দিব পাৰে, আমাৰ দিশতো আহিব পাৰে। কি হয় কোনো নাজানো আমি, কিন্তু ছিষ্টেমে যিটো কয়, যদি আমাক ইয়ালৈ যায় আমি ইয়াত এছ এল ল'ম, লাগিলে আকৌ এণ্ট্ৰি হ'ম, কি ডাঙৰ কথা। আমি যে কওঁ প্লেন বিত আকৌ লাগিলে আমি এণ্ট্ৰি হ'ম। আকৌ এণ্ট্ৰি কেতিয়া হ'ব পাৰিম? যেতিয়া আমি যিটো ট্ৰেড ল'ম, আমি সঠিক জেগাত যদি আমি ওলাব পাৰোঁ, সঠিক সময়ত যদি আমি ওলাব পাৰোঁ, আমি তেতিয়াহে আকৌ নেক্সট সোমাব পাৰিম মানে। মই যিহেতু অপশ্যন চেলিং কৰিছোঁ, ইয়াত একো নাই। যদি মাৰ্কেটখন ওপৰলৈও নাযায় তললৈও নাযায়, ইয়াত ঘূৰি থাকিলেও মোৰ প্ৰফিটেই হ'ব। সেইটোৱে ইয়াৰ বিউটি। সেইকাৰণে মানে ইয়াত চিন্তা কৰিবলগীয়া একো নাই, লাহে লাহে গৈ থাকিব আৰু লাভ লছ এইবিলাক দেখাই থাকিব। এইবিলাক চাই মেলি মানে হেৰি কৰি মানে একো লাভ নাই। এইটো লাভ লছ ছিষ্টেমে যি দিয়ে সেইটোৱে ল'ব লাগিব, ছিষ্টেমে যি ক'ব।